নমস্কাৰ, মোৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। হাই, আজি মাতো আমাৰ ঘৰত কইনা ভাত খাবলৈ আহিছে। গতিকে যিখিনি ৰেচিপি ৰান্ধিছোঁ আপোনালোকে নিশ্চয় চাইছে। আমাৰ নিপামণি ব্লগত আপোনালোকে নিশ্চয় দেখিব। কইনা ভাত খোৱা এটা প্ৰথা আছে। ধৰক তাই যিহেতু একেবাৰে বিদায় হ'ব, আমাৰ কাষৰ পৰা গুচি যাব, আমাৰ মনৰ পৰা সদায় থাকিব, কিন্তু আমাৰ কাষৰ পৰা গুচি যাব। সেইকাৰণে বিদায়খনত তাইক অকণমান ধুনীয়াকৈ ৰান্ধি খুৱাইছোঁ। তাইৰ পচন্দ আছিলে, তাই কৈছে মোক লোকেল চিকেন খাম, লোকেল চিকেন, মাছ আৰু বেলেগ বেলেগ আইটেম ৰান্ধিছোঁ। মই চাগে ক্ল'জ কৰি দেখাইছে, অকণমান দেখাই দিয়াচোন। তাৰপিছত এটা আৰু ভাত খাবলৈ আহিলে এনেকৈ অকণমানি উপহাৰ এটা দিব লাগে। তোমাক এনেকৈ উপহাৰ এটা দিছোঁ, সৰু উপহাৰ। কইনা যিহেতু হ'ব, এইটো এটা নিয়ম। আৰু আমাৰ উজনি অসমত তেনেকৈ কইনা খাবলৈ আহিলে কিবা উপহাৰ এটা দিয়ে। গতিকে এইটো বিয়াৰ উপহাৰ নহয় অৱশ্যে, এইটো খাবলৈ অহা, ভাত খাবলৈ অহা উপহাৰ। বিয়াৰ উপহাৰ মই এডভান্স দিলোঁৱেই। আৰু এতিয়া তাই ধুনীয়াকৈ ভাত খাব আৰু আপোনালোকে ব্লগটোত কি কি খালে দেখিব। তাৰ নেক্সট দিনা আমি পিঠাগুড়ি খুন্দিবলৈ আহিলোঁ। পিঠা, লাড়ু এইবোৰ বনাব লাগিব যে, সেইকাৰণে পিঠাগুড়ি খুন্দিব আহিলোঁ। অলপমান তাই দেখাই দিছোঁ। আহি আমি নাৰিকল ভাজি আছে মাহঁতে। তাৰপিছত পিঠা বনাবৰ কাৰণে আৰু আপোনালোকক দেখাই যাম, চাই থাকিব। সেয়া নাৰিকল ভাজি হৈ যোৱাৰ পিছত আজি পিঠা বনাই আছে মাহঁতে। মা, বৰমা, খুৰী সকলো মিলি পিঠা বনাইছে। ইমানবোৰ পিঠা যিহেতু অকলে বনোৱাটো সম্ভৱ নহয়, সেইবাবে পিঠা বনাই শেষেই হোৱা নাই। পিঠা বনাই আছে, হোৱাই নাই। কিমান দেৰি হয় আৰু নাজানো। পিঠাৰ পিছত এই নাৰিকল ভাজি আছে। কিহৰ বাবে জানেনে? লাড়ুৰ কাৰণে। খুৰাই ধুনীয়া নাৰিকলৰ লাড়ু বনাই, সেইকাৰণে লাড়ুৰ দায়িত্বটো খুৰাক দিয়া হৈ গৈছে। এই মা, আমাৰ বৰমা, খুৰী ওচৰৰ সেয়া চব আছে। সকলোৱে পিঠা লাড়ু বনাব অলপ অলপকৈ, তেতিয়াহে শেষ হ'ব গোটেইখিনি বনোৱা। অকলে বনালে বহুত কষ্ট হয় যে। এয়া পিঠা, এয়া বিয়াৰ কিছুমান নিয়ম চলি আছে ইয়াত।
সেইবোৰ নিয়ম হৈ যোৱাৰ পিছত এয়া আজি মেহেন্দি ফাইনেলি আহি পালে। এয়া থালখন সজাই লৈছোঁ। আমাৰ কইনাজনী ক'ত গ'ল? এইয়া আমাৰ কইনাজনী সাজু হৈছে। এতিয়া মেহেন্দি আৰম্ভ হ'ব। ঐ তই এইপিনে হেল্ল' মেডাম কাম হিয়াৰ আহি যোৱা তোমাৰ পিছতকৈ আহিব টাৰ্ণ তুমি এতিয়া বহা কম হৈছে এইপিনে কম হৈছে এইপিনে প্ৰপোৰ্শ্যন কম হৈছে নাই মানুহ बढ़िया बिग बैन दी पूरा लंदन तुम